Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ Hello everyone মোৰ Aakholলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকৰ ওচৰলৈ খাবলৈ অতিকৈ সোৱাদ লগা এটা মটন ৰেচিপি লৈ আহিছো এই ধৰণেৰে বনালে মাংসখিনি বহুত কোমল হয় আৰু খাবলৈও বহুত ভাল হয় টেষ্টটো আৰু বনাবলৈও একেবাৰে সহজ গতিকে এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন এয়া লৈছো মাংস আধা কেজি ভালকৈ ধুই লৈছো এতিয়া এইখিনি মেৰিনেট কৰিব লাগিব মেৰিনেটৰ কাৰণে মই লৈছো এয়া আদা নহৰুৰ পেষ্ট ইমানখিনি দিছো আদা নহৰুৰ পেষ্ট আৰু এয়া দিছো জোখমতে হালধি আৰু দিছো এয়া নিমখ ইমানখিনি দিছো যদি পিছত দৰকাৰ হয় আকৌ দিম তাৰ পিছত দিছো এয়া ৰেড চিলি পাউডাৰ ইমানখিনি দিলো ৰেড চিলি পাউডাৰ এয়া দিছো 1 চামুচ জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি 1 চামুচ গৰম মছলা 1 চামুচ মিট মছলা আৰু লগত দিছো অকণমান মিঠাতেল খাহী মাংসত যেহেতু তেল ওলায়ে হেকাৰণে মিঠাতেল অলপ দিছো এতিয়া আটাইখিনি ভালকৈ মিহলাই পেলাই এয়া 1 ঘণ্টা মানৰ কাৰণে ৰাখি থম মেৰিনেট কৰি ভালকৈ মিহলাই দিছো এয়া গুটেইখিনি মছলা মিহলি হৈ গল এয়া এতিয়া 1 ঘণ্টাৰ কাৰণে ৰাখি থম আৰু আনফালে লৈছো এয়া দুখিলা তেজপাত চিঙি পেলাই লং কেটেমান ইলাইচি জালুক কেটেমান আৰু ডালচেনি আৰু এয়া 1 ঘণ্টাৰ পিছত গেছত কেৰাহী এটা বহাই কেৰাহী গৰম হোৱাত দিছো মিঠাতেল মিঠাতেল দিয়াৰ লগতে দিছো এয়া আধা চামুচ ঘিউ ঠাইত বাটাৰো দিব পৰা যায় এতিয়া ঘিউখিনি গলি পেলাই তেলখিনিও গৰম হৈ আহিলে এতিয়া ইয়াত দিম এইখিনি গোটা মছলাখিনি যিখিনি গোটাই ৰাখিছিলো ইলাইচি জালুক লং ডালচেনি তেজপাত এইখিনি এটা ধুনীয়াকৈ ফুটাই লম এইখিনি ফুটাই লোৱাত এতিয়া দিছো 3টা মিহিকৈ কাটি লোৱা পিয়াজ এতিয়া মিডিয়াম ফ্লেমত পিয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম আৰু এয়া পিয়াজখিনি ৰঙচুৱা হৈ গল এতিয়া দিছো অকণমান হালধি যেহেতু মেৰিনেট কৰোতে দিছিলো এতিয়া কমাই দিছো ভালকৈ লৰাই দিছো আকৌ দিছো 1 চামুচ জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি আৰু 1 চামুচ মিট মছলা আকৌ ভালকৈ লৰাই দিছো গুটেইখিনি এতিয়া ইয়াত মাংসখিনি দি দিম এই ধৰণেৰে মটন বনালে বহুত ভাল হয় টেষ্টটো এতিয়া ফ্লেমটো হাই কৰি দিলো হাই ফ্লেমত এতিয়া মাংসখিনি 5 মিনিট মান সময় ফ্ৰাই কৰিম এইখিনি এতিয়া 5 মিনিট মান সময় ফ্ৰাই কৰি থাকিম হাই ফ্লেমত ঢাকোন লগাই এয়া ভালকৈ লৰাই দি হৈ গল এতিয়া ইয়াত ঢাকোন লগাই দিব লাগিব ঢাকোন লগাই দিলো আৰু এয়া 2 মিনিট মানৰ পিছত ঢাকোন উদঙাই আকৌ লৰাবলৈ লৈছো ফাৰ্ষ্ট 5 মিনিট হাই ফ্লেমত ভাজিলে মাংসখিনি বহুত ভাল হয় লৰাই পেলাই পুনৰ ঢাকোন লগাই দিম আকৌ এয়া অলপ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছো এতিয়া মই ফ্লেমটো মিডিয়াম কৰি দিলো 5 মিনিট যেহেতু হাই ফ্লেমত ভজা হৈ গল
এতিয়া মই আগতীয়াকৈ কাটি থোৱা 3টা আলু ইয়াত যোগ কৰি দিছোঁ আলু কমায়ো দিব পাৰে ইচ্ছা কৰিলে আৰু মই ইয়াত জলকীয়া ব্যৱহাৰ কৰা নাই আমাৰ ঘৰত জ্বলা খোৱা মানুহ নাই সেইকাৰণে মই ৰেড চিলি অলপে দিলোঁ ইচ্ছা কৰিলে ইয়াত জলকীয়াও দিব পাৰে তেলত পিঁয়াজ ভাজি থাকোঁতে লৰাই হোৱাত পুনৰ ঢাকোন লগাই দিলোঁ এয়া আকৌ অলপ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ ফ্লেমটো মিডিয়ামতে আছে এনেকৈ ঢাকোন লগাই লৰাই থাকিম আৰু এয়া অলপ পিছত ঢাকোন উদঙাই এতিয়া দি দিছোঁ জোখমতে পানী যিমান জোল কৰিব বিচৰা হয় সেই অনুসৰি পানী দিলেই হ'ল মই ইমানখিনি পানী ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া ফ্লেমটো হাই কৰি দিলোঁ পানীখিনি দি ভালকৈ লৰাই দিছোঁ ভালকৈ লৰাই দি আকৌ ঢাকোন লগাই দিম উতলিবৰ কাৰণে আৰু এয়া অলপ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ প্ৰায় 5 মিনিটমান উতলিবলৈ দিলোঁ এয়া ধুনীয়াকৈ উতলি আছে এয়া উতলি অকণমান পানী কমিলে কিন্তু এনেকৈ থাকিলে খাহী মাংসখিনি অলপ টান হৈ থাকে সেইটো কাৰণে অলপ সময় পানী দি কেৰাহীত উতলাই এতিয়া কুকাৰ এটাত মই গোটেইখিনি দি লৈছোঁ এনেকৈ বনালে খাহী মাংস বা মটনৰ টেষ্টটো বহুত বেছি ভাল হয় আৰু মাংসখিনি একেবাৰে কোমল হৈ যায় এই কুকাৰ এটাত ভৰাই ল'লোঁ গোটেইখিনি এতিয়া কুকাৰৰ খপখন লগাই দি 3টা চিটি দিব লাগিব আৰু এই 3টা চিটি দিয়াৰ পিছত কুকাৰৰ খপখন খুলি লৈছোঁ কিমান সুন্দৰ হৈছে কালাৰটো নহয়নে মাংসখিনিও একদম কোমল হৈ গ'ল এতিয়া আৰু অকণমান টেষ্টটো ভাল হ'বলৈ এইখিনি কুকাৰৰ খপটো খুলি পেলাই আৰু 5 মিনিটমান সময় হাই ফ্লেমত উতলাব লাগিব এয়া 5 মিনিট সময় আকৌ মই লৰাই উতলাই আছোঁ কুকাৰৰ খপখন খুলি পেলাই আৰু এটা বস্তু মোৰ ভিডিঅ' কৰিবলৈ থাকি গ'ল উতলাই থাকোঁতে মই 1 চামুচ মিট মছলা আৰু 1 চামুচ গৰম মছলা দিছিলোঁ লাষ্টত এনেকৈ উতলাওঁতে 1 চামুচ মিট মছলা আৰু 1 চামুচ গৰম মছলা দি দিব তেতিয়া টেষ্টটো আৰু বেছি আহে আৰু এয়া 5 মিনিট সময় মই উতলাই আছোঁ দেখিবলৈ বেছি খাটনি যেন লাগে কিন্তু একো খাটনি নহয় একেবাৰে সহজ আৰু এয়া 5 মিনিট সময় উতলোৱাৰ পিছত অৱশেষত আমাৰ মটন ৰেডি হৈ গ'ল পৰিৱেশন কৰিবলৈ কিমান সুন্দৰ হৈছে কালাৰটো নহয়নে দেখিবলৈ যিমান সুন্দৰ হৈছে টেষ্টটো সিমানেই ধুনীয়া গতিকে এই ধৰণেৰে এবাৰ মটন বনাই খাই চাবচোন সঁচাই ভাল পাব আপোনালোকেও গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ